জলবায়ু পৰিৱৰ্তনৰ প্ৰভাৱৰ পৰা পৃথিৱীক কেনেকৈ ৰক্ষা কৰিব পাৰি, এই বিষয়ে যোৱা ডিচেম্বৰ মাহত এখনি আন্তঃৰাষ্ট্ৰীয় সন্মিলন ডুবাইত অনুষ্ঠিত হৈ যায়। ৰাষ্ট্ৰসংঘৰ অধীনৰ এই 28 সংখ্যক সন্মিলনত ভাগ লৈছিল নগাঁৱৰ ঋতুৰাজ ফুকনে। ঋতুৰাজ ফুকন ৰাষ্ট্ৰসংঘৰ এজন পৰ্যবেক্ষক আৰু পৰিৱেশ কৰ্মী। এয়া ঋতুৰাজ ফুকন। ৰাষ্ট্ৰসংঘৰ 28 সংখ্যক কনফাৰেন্স অফ পাৰ্টিজ অৰ্থাৎ COP28 এবাৰ ডুবাইত হৈছিলে ডিচেম্বৰ মাহত, আৰু যোৱা 28 বছৰে ধৰি এই যোনখন ৰাষ্ট্ৰসংঘৰ ক্লাইমেট কনফাৰেন্স বুলি কয় তাতে আমি আৰু পৃথিৱীক কেনেকৈ জলবায়ু পৰিৱৰ্তনৰ পৰা উদ্ধাৰ কৰিব পৰা যায় তাৰ বিষয়ে আমাৰ আলোচনা চক্ৰ চলি আছে। আৰু ইতিমধ্যে তাতে বিভিন্ন ধৰণৰ ডিচিশ্যন লোৱা হৈছে আৰু এই আউটকাম ডকুমেণ্টটোত এইবাৰ সবতকৈ গুৰুত্বপূৰ্ণ কথা হ'ল যে প্ৰথমবাৰৰ বাবে আমি যোনবিলাক আমাৰ খনন কৰা ইন্ধন ফচিল ফিউৱেলছ এই তাৰ পৰা আমি পৃথিৱীয়ে আঁতহি আহিব লাগিব বুলি এটা বাক্য তাতে ইনক্লুড কৰা হৈছে, তো ট্ৰেঞ্জিশ্যন এৱে ফ্ৰম ফচিল ফিউৱেলছ। কিন্তু অৰ্থাৎ যোনটো ডিমাণ্ড আছিলে চিভিল ছ'চাইটিৰ পৰা যে আমি অতি সোনকালে এটা টাইম ফ্ৰেম দি পেলাই কেতিয়া আমি ফচিল ফিউৱেলছ একেবাৰে বন্ধ কৰিব পাৰোঁ সেইটো নহ'লগৈ, কিন্তু এটা এইটো এটা পজিটিভ ডেভেলপমেণ্ট যিহেতু ভৱিষ্যতে যিমানখিনি আলোচনা হয় এতিয়া ভালেই হ'ব তাতকৈ। তাৰ বাহিৰে এইটো প্ৰথম আলোচনা আছিলে ৰাষ্ট্ৰসংঘৰ পেৰিছ এগ্ৰিমেণ্টৰ তলত যোনখিনি এতিয়ালৈকে দেশ যিমানখিনি দেশে কমিটমেণ্ট দিছে বা যিমানখিনি কমিটমেণ্টছ ইমপ্লিমেণ্ট কৰা হৈছে তাৰ পৰিমাণস্বৰূপে কিমানখিনিলৈকে আমি জলবায়ু পৰিৱৰ্তন ৰখাব পাৰিছোঁ। আমি 1.5 ডিগ্ৰী চেলচিয়াছ যোনটো টাৰ্গেট লিমিট সেইটো ৰক্ষা কৰিব পাৰিম নে নোৱাৰিম, সেইটো গ্ল'বেল ষ্টক টেক বুলি কয়, সেইটোৰ ওপৰত আলোচনা চলিলে, সেইটো লোৱা সেইখন এডপ্ট কৰা হ'ল। আৰু এই গ্ল'বেল ষ্টক টেকৰ পৰা আমি দেখা গ'ল যে বহুতো ক্ষেত্ৰত আমি পিছপৰি আছোঁ। আমি এতিয়াও 1.5 ডিগ্ৰী যে লিমিটটো আমি ৰক্ষা কৰিব পাৰিম সেইটো হোৱা নাই। এইটো প্ৰথম UN কনফাৰেন্স ক্লাইমেট কনফাৰেন্স আছিলে য'ত প্ৰকৃতি আৰু মানুহৰ জীৱন আৰু মানুহৰ যোনটো হেল্থ ইমিউনিটি এটা ৰিলেশ্যনটো ওপৰত গুৰুত্ব দিয়া হ'ল। যোনবিলাক আমাৰ প্ৰাকৃতিক পৰিৱেশতন্ত্ৰ সেইবিলাক ৰক্ষা কৰি গ'লেহে যে মানুহৰ ভৱিষ্যতে জীৱন সুৰক্ষিত হ'ব সেই কথাখিনি তাতে ফাইনেল আউটকাম ডকুমেণ্টত ইনক্লুড কৰা হ'ল। আৰু ভৱিষ্যতে যোনবিলাক আমাৰ প্ৰাকৃতিক পৰিৱেশ আছে যোনবিলাক জলাশয় বা ঘাঁহনি বা বনাঞ্চল আছে সেইবিলাক ৰক্ষা কৰা আৰু পুনৰ জীৱিত কৰাৰ আন্দোলনটো আৰু ভালকৈ আগবাঢ়ি যাব পাৰিব। ৰাষ্ট্ৰসংঘই যিহেতু সেইটোৰ ওপৰত বহুতো গুৰুত্ব দিছে এইবাৰ। এইকেইটাই মেইন আলোচনা আছিলে আৰু যিহেতু আমাৰ এই উত্তৰ পূৰ্বাঞ্চল আমাৰ জৈৱ বৈচিত্ৰতাৰে ভৰপূৰ আৰু আমাৰ ইয়াতে পৰিৱেশতন্ত্ৰ অতি ধুনীয়া আৰু অতি বেলেগ ধৰণৰ আৰু এই কথাবিলাক যোনবিলাক গুৰুত্বপূৰ্ণ হিচাপে লোৱা হৈছে তাতে জাতি জনজাতিবিলাকৰ যোনবিলাক প্ৰকৃতিৰ লগত মিলি জীৱনশৈলী চলি থাকে আৰু সেইবিলাকক যে আমি পুনৰ ঘূৰাই আনিব পাৰি তাৰ ওপৰতো আলোচনা বহুত হৈছিলে। তো সেইটো কাৰণে আমাৰ এই অঞ্চলৰ কাৰণে এই আলোচনা চক্ৰটো বহুতেই গুৰুত্বপূৰ্ণ। আপুনি আমাৰ গাঁৱৰ জনসাধাৰণৰ জীৱনশৈলীটো এই বৰ্তমান প্ৰকৃতি সংৰক্ষণৰ ক্ষেত্ৰত বহুত গুৰুত্বপূৰ্ণ বুলি কৈছে, কি ক'ব আপুনি? আমি আমাৰ ইয়াতে আমাৰ জাতি জনজাতি যিমান আছে সকলোৱে প্ৰকৃতিৰ লগত মিলি বসবাস কৰি আহি আছে। আজি এনেই সাধাৰণতে ক'বলৈ গ'লেও আমাৰ নিউজ পেপাৰ বা নিউজৰ হেডলাইনত চাবলৈ গ'লেও আমাৰ বহু ঠাইত ক'ৰবাত হাতী ওলাইছে, ক'ৰবাত গঁড় ওলাইছে, ক'ৰবাত বাঘ ওলাইছে আৰু এই এনেকুৱা ধৰণৰ কথাবিলাক আমি আমাৰ ইয়াতেহে শুনিব পাওঁ যিহেতু আমি পৰিৱেশৰ পৰা বা প্ৰাকৃতিক পৰিৱেশৰ পৰা বেছি দূৰত নাই। আমাৰ ওচৰতে সেই প্ৰাকৃতিক পৰিৱেশ এতিয়াও উপলব্ধ আছে কাৰণেহে আমি এনেকুৱা ধৰণৰ কথাবিলাক আমি ইয়াতে দেখিব পাইছোঁ বা শুনিব পাইছোঁ। মই ভাবোঁ যে আমাৰ যোনবিলাক গাঁও অঞ্চলৰ যোনবিলাক জীৱনশৈলী এইবিলাকৰ ওপৰত
গুরুত্ব বহুতে বাহিছে পৃথিবীত। আমার মাজতে কেবাজনো মানুহ আছে, তার ভিতরতে যাদব পায়াং ডাঙরিয়া, ফরেস্ট ম্যান অফ ইন্ডিয়া, তেখেতক ইতিমধ্যে গোটেই পৃথিবীয়ে আকোয়ালি লৈছে আৰু তেখেত বহুতৰ কাৰণে অনুপ্ৰেৰণা দি আহিছে যে কেনেকৈ আমি নিজৰ প্ৰাকৃতিক পৰিৱেশটো উদ্ধাৰ কৰিব পাৰোঁ। আৰু তেখেতে সৃষ্টি কৰা যোনখন হাবি, এইখন পৃথিৱীত একমাত্ৰ হাবি য'ত আজিৰ দিনত ৰয়েল বেংগল টাইগাৰ, বাঘ বা হাতী বা গঁড় পোৱা গৈছে, পোৱা যায়। আৰু সেইটো কাৰণে তেখেতৰ সেই সৃষ্টি ওপৰত এতিয়া বহুতে তেনেকুৱা ধৰণৰ কাম কৰিবলৈ বিচাৰে, আৰু তেনেকুৱা ধৰণৰ যদি প্ৰাকৃতিক পৰিৱেশ আমি ঘূৰাই আনিব পাৰোঁ। তেখেতো এখন গাঁৱতে থাকে আৰু গাঁৱৰ বাসিন্দা হৈ ইমান দূৰদৰ্শী এটা কাম কৰি দেখুৱালে যোনটো গোটেই পৃথিৱীৰ কাৰণে এটা আদৰ্শ হৈ পৰিছে। সেইকাৰণে আমি ভাবোঁ যে আমি যোনবিলাক কাম কৰি গৈয়ে আহিছোঁ আমাৰ গাঁও অঞ্চলত, আমাৰ জনজাতীয় মানুহে যোনবিলাক যেনেকুৱা ধৰণৰ জীৱন তেওঁলোকে জীয়াই আহি আছে আগৰ পৰা, অতীতৰ পৰা, সেইটোৱে গোটেই পৃথিৱীৰ কাৰণে ভৱিষ্যতটো ছাষ্টেইনেবল কৰিবলৈ চবতকৈ গুৰুত্বপূৰ্ণ বিষয় হয়। আজিৰ পৰা 20-25 বছৰ আগলৈকে আমাৰ আই থিংক গাঁৱত প্ৰতিখন গাঁৱতে এটা বা চুবুৰীতে এটা এটা বেকাৰী আছিলে, আৰু ঠিক তেনেকৈ এই বেকাৰীৰ পৰা আবেলি আবেলি চাইকেল লৈ গৈ পেলাই ঘৰে ঘৰে ব্ৰেড, বিস্কুট, কেক এইবিলাক দি আহে। তাৰ বাহিৰে প্ৰতিখন প্ৰতি ঘৰতে এটা পুখুৰী থাকে, আগফালে পিছফালে বাৰী এখন থাকে, তাত ছিজনেল যোনবিলাক যোনটো বতৰত যি ফল মূল হওক বা শাক পাচলি হওক, সেইবিলাক সকলোৱে নিজৰ ঘৰতে উদযাপন কৰে বা ওচৰ চুবুৰীয়া ঘৰৰ পৰা অনা নিয়া কৰে। তো যোনটো আমাৰ কাৰ্বন ফুটপ্ৰিণ্ট খাদ্যৰ পৰা হয় সেইটো একেবাৰে জিৰ' আছিলে ক'ব পাৰি, আৰু মানুহ খোৱা ক্ষেত্ৰত প্ৰায় আত্মনিৰ্ভৰশীল আছিলে। প্ৰতি ঘৰতে গৰু মুৰ্গী ব্যৱস্থাও আছিলে, তো প্ৰায় এক খুব এটা দুটা বস্তু বাহিৰে হয়তো কিনিবলৈ একো দৰকাৰেই নাছিলে। আৰু ক'ভিডৰ সময়ত আমি সেইটো দেখিছিলোঁ যে চহৰ অঞ্চলত মানুহৰ খাদ্য নাটনি হৈছিলে আৰু ঘৰে ঘৰে দিবলগীয়া হৈছিলে খাদ্য সামগ্ৰী, কিন্তু গাঁও অঞ্চলত তেনেকুৱা ধৰণৰ এটা পৰিৱেশ হোৱা নাছিলে। তো এই কিছুমান বস্তু হয় যোৱা 20-25 বছৰত হেৰাই গৈছে, সেইবিলাক আমি এতিয়াও ঘূৰাই আনিব পাৰিম। আৰু আমাৰ যোনবিলাক হয়তো শ শ হেজাৰ হেজাৰ বছৰৰ যোনটো পৰম্পৰা আছিলে, আমাৰ পৰম্পৰাগত পুখুৰী বাৰী, সেই ব্যৱস্থাবিলাক যদি আমি ঘূৰাই আনিব পাৰোঁ তেতিয়াহ'লে আমাৰ কিন্তু গাঁওবিলাক আকৌ গোটেই পৃথিৱীৰ কাৰণে আদৰ্শ হৈ পৰিব, যিহেতু আমি ছেল্ফ চাফিচিয়েণ্ট আৰু আমি যোনবিলাক খাওঁ এইবিলাক লোকেল, ছিজনেল আৰু হেল্ডি। তো এই বস্তুৱেই সকলোৱে বিচাৰে। তো সেইকাৰণে আমি গোটেই কেনেকৈ আমাৰ সেই পুৰণা গাঁৱৰ ব্যৱস্থাপনবিলাক ঘূৰাই আনিব পাৰোঁ সেইটোৰ ওপৰত গুৰুত্ব দিব লাগে। বিয়া বা বেলেগ কিবা সভা মেল পাতিলেও যোনবিলাক খাদ্য সামগ্ৰী ব্যৱহাৰ হয় সেইবিলাকো আমাৰ তাতে স্থানীয়ভাৱে উপলব্ধ সামগ্ৰীয়ে ব্যৱহাৰ হয়। আজি অলপ দিনৰ পৰা হয়তো আমি কিছুমান বাহিৰ ৰাজ্যৰ নিচিনা খাদ্য সামগ্ৰী যোগান মানে দিয়াৰ বা পেকেটৰ পৰা অনা সামগ্ৰী খুৱাবলৈ লৈছোঁ মানুহ, কিন্তু সেইবিলাক আমি এতিয়া ঘূৰাই আনিবলৈ বেছি সময় নালাগে, যিহেতু আমাৰ পৰম্পৰা ৰক্ষাও হয়, জৈৱ বৈচিত্ৰতা ৰক্ষা হয়, পানী সুৰক্ষা, খাদ্য সুৰক্ষা, আৰু চবতকৈ ডাঙৰ কথা জলবায়ু পৰিৱৰ্তনৰ যোনটো আন্দোলন, তাত আমি সকলোৱে নিজকে মানে মিলাই পেলাই আমি আগবাঢ়ি যাব পাৰিম। ধন্যবাদ ঋতুৰাজ ফুকন, আজি আপুনি আমাৰ খবৰ নগাঁৱৰ দৰ্শকসকলে বহুতো গুৰুত্বপূৰ্ণ তথ্য আগবঢ়ালে পৰিৱেশ সুৰক্ষাৰ ক্ষেত্ৰত। আমি ভাবোঁ আমাৰ গাঁৱৰ জনসাধাৰণে এই কথাখিনি শুনি নিজকে অকণমান মিলাই যদি চলিব পাৰে আৰু তেওঁলোকে যি কৰি আছে যে সেয়া ভাল কাম কৰি আছে, আপোনাৰ কথা পৰা তেওঁলোক প্ৰতীয়মান যাব আৰু তেখেতসকলে প্ৰকৃতিৰ সুৰক্ষাত 100% ভূমিকা গ্ৰহণ কৰি আমাৰ প্ৰকৃতিৰ সুৰক্ষা কৰিব আৰু পিছৰ প্ৰজন্মৰ কাৰণে আমাৰ প্ৰকৃতিখন তেওঁলোকে যাতে ভাল কৰি থৈ যায়। আপোনাক আমাৰ খবৰ নগাঁৱৰ পৰা পুনৰ নমস্কাৰ। নমস্কাৰ। এয়া আছিল ৰাষ্ট্ৰসংঘৰ পৰ্যবেক্ষক তথা পৰিৱেশ কৰ্মী নগাঁৱৰ ঋতুৰাজ ফুকন। এতিয়া খবৰ নগাঁৱৰ পৰা বিদায় লৈছোঁ। চাই থাকিব খবৰ নগাঁও। খবৰ নগাঁৱক লাইক, শ্বেয়াৰ আৰু ফলো কৰিবলৈ নাপাহৰিব। চাই থাকিব খবৰ নগাঁও।